আজিৰ আহমেদ দিনটোৰ আৰম্ভণিতে এটা পলিটিকেল বিগ ব্ৰেকিং নিউজ দিবলৈ ওলাইছো আপোনালোকক কৰ্ণাটকত হয়তো বিজেপি শাসনত নাথাকিব যিমানে নিৰ্বাচনৰ দিন চমু চাপি আহিছে সিমানেই খলঠেকত পৰিছে ভাৰতীয় জনতা পাৰ্টী কেতবোৰ দৃশ্য ভাইৰেল হৈছে যিবোৰ দৃশ্য এতিয়া ছচিয়েল মিডিয়াত তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছে যিবোৰ দৃশ্য দেখিবলৈ পোৱা গৈছে নিৰ্বাচনৰ পূৰ্বে ভোটাৰক ধন বিলাইছে বিজেপিয়ে আৰু কিছুমান খবৰ আহিছে যে বিজেপিৰ ইজনৰ পাছত সিজন শক্তিশালী নেতাই দল ত্যাগ কৰি অন্য দলত যোগদান দি নিজৰে দলৰ বিৰুদ্ধে জেহাদ ঘোষণা কৰিছে তাৰ পাছতে এই আশংকা ব্যক্ত কৰা হৈছে যে শাসনৰ যি বাগজৰি সেয়া হয়তো এৰিবলগীয়া হ'ব ভাৰতীয় জনতা পাৰ্টীয়ে চি ডেইলী ট্ৰেকাৰৰ সমীক্ষা প্ৰকাশ কৰা হৈছে আৰু সেই সমীক্ষাটো এই তথ্যই পোহৰলৈ আহিছে যে ভাৰতীয় জনতা পাৰ্টী হয়তো শাসনত নাথাকিব হয়তো কংগ্ৰেছে চৰকাৰ গঠন কৰিব কৰ্ণাটকত এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ ৰাজনৈতিক খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ কৰ্ণাটকত হয়তো বিজেপি শাসনত নাথাকিব বিজেপিয়ে হয়তো শাসনৰ বাগজৰি এৰিবলগীয়া হ'ব কাৰণ চি ডেইলী ট্ৰেকাৰৰ যি সমীক্ষা সেই সমীক্ষাত 135খন আসন দিয়া হৈছে কংগ্ৰেছক আৰু বিজেপিক সামান্য আসন দিয়া হৈছে যাৰ ফলত এই তথ্য প্ৰকাশ কৰা হৈছে যে ভাৰতীয় জনতা পাৰ্টীয়ে হয়তো কৰ্ণাটক হেৰুৱাব লাগিব কাৰণ ইজনৰ পাছত সিজন শক্তিশালী নেতাই বিজেপি ত্যাগ কৰি আন দলত যোগদান কৰিছে আৰু তেওঁলোকে বিজেপি ত্যাগ কৰাৰ পাছতে গেৰুৱা দলৰ যি চৰিত্ৰ সেই চৰিত্ৰ ওলাই পৰা বুলি অভিযোগ উত্থাপন কৰিছে বহুতে প্ৰথমে ফুল প্লেটত এই খবৰ আপোনালোকৰ বাবে লৈ আহিছোঁ এটা বিগ ব্ৰেকিং নিউজ কৰ্ণাটকত পতন ঘটিব নেকি বিজেপি চৰকাৰৰ এই প্ৰশ্ন এতিয়া উত্থাপন হৈছে মেগা ছাৰ্ভেৰ পিছত এইবাৰ চি ডেইলী ট্ৰেকাৰৰ সমীক্ষা প্ৰকাশ কৰা হৈছে আৰু সেই সমীক্ষাত 130ৰ পৰা 157খন আসন দিয়া হৈছে কংগ্ৰেছক বিজেপিক ইয়াৰ বিপৰীতে 37ৰ পৰা মাত্ৰ 56খন আসন দিয়া হৈছে জে ডি এছক জনতা দল ছেকুলাৰক 22ৰ পৰা 34খন আসন দিয়া হৈছে চি ডেইলী ট্ৰেকাৰৰ এই যি ছাৰ্ভেত আৰু অন্যান্য ৰাজনৈতিক দলসমূহক শূন্যৰ পৰা 3খন আসন দিয়া হৈছে এই সমীক্ষাৰ মাজতে এক প্ৰকাৰ হতাশ হৈ পৰিছে শাসনাধিষ্ঠিত বিজেপি কাৰণ টকা দি ভোট ক্ৰয় কৰাৰ চেষ্টা চলোৱাৰ ভিডিঅ' প্ৰচাৰ হৈছে এই ভিডিঅ'ক লৈ সমগ্ৰ দেশজুৰি তোলপাৰ লাগিছে কংগ্ৰেছে এই ভিডিঅ' প্ৰচাৰ কৰি সমালোচনা কৰিছে ভাৰতীয় জনতা পাৰ্টীক আৰু তাৰ পাছতে এই প্ৰশ্ন উত্থাপন হৈছে যে বিজেপিয়ে শাসনৰ পৰা আঁতৰিব লাগিব নেকি আনকি প্ৰধানমন্ত্ৰী মোদীৰ সভাতো সেই দৃশ্য দেখিবলৈ পোৱা গৈছিল য'ত ভোটাৰক ধন বিলোৱা হৈছিল 10 তাৰিখৰ পৰা নিৰ্বাচন 13 মে'ত ফলাফল ঘোষণা হ'ব 224টা সমষ্টিৰ বাবে নিৰ্বাচন অনুষ্ঠিত হ'ব এতিয়া এই যি সমীক্ষা চলিছে এই সমীক্ষাত একক সংখ্যাগরিষ্ঠতা দিয়া হৈছে কংগ্ৰেছক আৰু যদিহে 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে অনুষ্ঠিত হ'বলগীয়া কৰ্ণাটকৰ এই নিৰ্বাচনত ভাৰতীয় জনতা পাৰ্টী কিবা কাৰণত পৰাজয় বৰণ কৰিবলগীয়া হয় তেন্তে সমগ্ৰ দেশৰ বাবে বা বিজেপিৰ বাবে এয়া হ'ব এটা আকৰ্ষণীয় টাৰ্নিং পইণ্ট বিজেপিৰ বাবে কাৰণ বিজেপিক 37ৰ পৰা মাত্ৰ 56খন আসন প্ৰদান কৰা হৈছে আমাৰ লগত নিউজ ডেস্কত দীপাংকৰ তামুলী আছে দীপাংকৰ আপোনাৰ ওচৰলৈ আহিছোঁ নিৰ্বাচনৰ দিন সমাগত কেইটামান দিন বাকী আছে 3 দিনৰ পাছতে 10 তাৰিখে নিৰ্বাচন তাৰপিছত 13 তাৰিখে ফলাফল তাৰ পূৰ্বে এই যি সমীক্ষা কিছুদিনৰ পূৰ্বে এ বি পি নিউজৰ যি সমীক্ষা আছিল সেই সমীক্ষাটো কংগ্ৰেছৰ সংখ্যাগরিষ্ঠতা দিয়া হৈছিল আৰু এবাৰ চি ডেইলী ট্ৰেকাৰৰ সমীক্ষা সেই সমীক্ষাটো একেই দৃশ্য কৰ্ণাটকত কি হ'ব পাৰে দেশবাসীয়ে কি আশা কৰিব পাৰে নিশ্চয়কৈ কৰ্ণাটকৰ যি নিৰ্বাচনী বতাহ কৰ্ণাটকৰ নিৰ্বাচনী বতাহ যা এতিয়া ক্ৰমাৎ গৰম হৈ পৰিছে আমি জনাইছোঁ বিশেষকৈ চাবলৈ গ'লে কৰ্ণাটকত যি বিজেপিৰ দুৰ্গ আছিল সেই দুৰ্গ এতিয়া যেন তাজপাতৰ দৰে খহি গৈছে ইজনৰ পাছত সিজন ইজনৰ পাছত সিজন বিয়াগুম নেতাই এতিয়া বিজেপি ত্যাগ কৰা পৰিলক্ষিত হৈছে কৰ্ণাটকৰ দক্ষিণৰ যি বিজেপিৰ ভেটি আছে দক্ষিণ ভাৰতত যি বিজেপিৰ ভেটি সেই ভেটি যেন লাহে লাহে হেৰুৱাই পেলাইছে ভেটিটো বাদেই দিছোঁ ভৰিৰ তলৰ মাটিও যেন হেৰুৱাই পেলাইছে বিজেপিয়ে দক্ষিণ ভাৰত বিজেপিৰ বাবে অত্যন্ত গুৰুত্বপূৰ্ণ আছিল কিন্তু দক্ষিণ ভাৰতৰ কৰ্ণাটকৰ শেহতীয়া যিবোৰ দৃশ্য শেহতীয়া যিবোৰ খবৰ সেই খবৰবোৰে বিজেপিক আশাহত কৰিছে তালিকা প্ৰকাশ কৰাৰ লগে লগে যেতিয়া তালিকা প্ৰকাশ পাইছে বিজেপিৰ তালিকা প্ৰকাশ পাইছে তালিকা প্ৰকাশ কৰাৰ লগে লগে কিন্তু বহুকেইজন শক্তিশালী নেতাই বিজেপি ত্যাগ কৰিছে মন্ত্ৰী আছে বিভিন্ন পৰ্যায়ৰ শক্তিশালী নেতা আছে তেওঁলোকে বিজেপি ত্যাগ কৰা পৰিলক্ষিত হৈছে আমি যদি চাবলৈ যাওঁ দক্ষিণত যদি কৰ্ণাটকত বিজেপি পৰাস্ত হয় তেনেহ'লে উত্তৰ ভাৰততো বিজেপিৰ কিন্তু শক্তি বৰ বেছি নাই সেই অনুপাতে চাবলৈ গ'লে হিন্দী বলয়ৰ বাদে কিন্তু বিজেপিৰ ভেটি ক'তো নাথাকিব এটা বিশেষ তাৎপৰ্যপূৰ্ণ এটা কথা ক'ব লাগিব যদিহে কৰ্ণাটকত বিজেপি পৰাস্ত হয় তেনেহ'লে হিন্দী বলয় বুলি যাক কোৱা হয় হিন্দী বলয়ৰ বাদে কিন্তু ক'তো বিজেপিৰ ভেটি নাথাকিব গতিকে হিন্দী বলয়ে কিন্তু মূল ভৰসা হৈ পৰিব বিজেপিৰ আৰু সেই কথাটোকে এতিয়া বুজি পাইছে নীতিশ কুমাৰ মমতা বেনাৰ্জীকে আদি কৰি যিটো তৃতীয় মৰ্চা গঠন হ'বলৈ গৈ আছে তৃতীয় মৰ্চাই হওক দ্বিতীয় মৰ্চাই হওক যিটো মৰ্চা গঠন হ'বলৈ গৈ আছে যি মহাজোঁট গঠন হৈ হ'বলৈ গৈ আছে মহাজোঁটৰ নেতাসকলে কিন্তু সেই কথা বাৰে বাৰে ভালদৰে বুজি পাইছে সেই কথা বুজিছে
বিশেষকৈ নীতিশ কুমাৰ মমতা বেনাৰ্জীয়ে বুজি উঠিছে যে হিন্দী বলয়তহে বিজেপিৰ শক্তি আছে, দক্ষিণৰ কৰ্ণাটকত বিজেপি হাৰিব, উত্তৰ ভাৰতত বিজেপিৰ শক্তি নাই। এই যিখিনি সময় এই সময়খিনিত আৰু এটা বস্তু লক্ষ্য কৰিব লাগিব, যিহেতু নিৰ্বাচনৰ সময়ত ছ'চিয়েল মিডিয়া বা ডিজিটেল যি মাধ্যম সেই মাধ্যমে যথেষ্ট প্ৰভাৱ পেলায়, প্ৰভাৱ বিস্তাৰ কৰে। কিন্তু কৰ্ণাটকৰ নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ বিৰোধীহে কিছু দৃশ্য দেখিবলৈ পোৱা গৈছে, য'ত বিজেপিৰ খাম আছে, তাত পইচা দিয়া আছে, এই ধৰণৰ বস্তুবিলাকে বিজেপিক কিবা কাৰণত ক্ষতি কৰিব নেকি? নিশ্চয়কৈ এটা কথা চাবলৈ গ'লে, যিহেতু আপুনি প্ৰচাৰৰ কথাটো কৈছে, প্ৰচাৰতকৈ বিজেপিতকৈ আগত আৰু কোনো নাই। বিশেষকৈ চাবলৈ গ'লে প্ৰচাৰত বিজেপিতকৈ আগত আৰু কোনো নাই। বিজেপিৰ শ শ কৰ্মীয়ে প্ৰচাৰত দিনে নিশাই ব্যস্ত হৈ থাকে, কিন্তু বিজেপিৰ সেইসকল কৰ্মীকো চেৰাই যেন এতিয়া যি বিৰোধী শক্তি আছে, কংগ্ৰেছৰ যিসকল লোক আছে, তেওঁলোক যেন প্ৰচাৰত কিছু পৰিমাণে হ'লেও আগবাঢ়িছে। কালি যদি আমি চাবলৈ যাওঁ, আমি টাইমেটে এটা বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ, একমাত্ৰ টাইমেটে কৰিছিলোঁ, যে বিজেপিৰ যি ৰেলী, সেই ৰেলীত ধন বিতৰণ কৰি থকা হৈছে। সেই ভিডিঅ' কোনে কৰিলে বা সেই ভিডিঅ' কেনেকৈ ভাইৰেল হ'ল? এতিয়া এটা প্ৰশ্ন হয়, লোকসভা নিৰ্বাচনৰ পূৰ্বে বিজেপিৰ আই টি চেলতকৈ আগবাঢ়িছে নেকি কংগ্ৰেছৰ আই টি চেল? যিহেতু এতিয়া আই টি চেল আৰু আই টি চেলৰ মাজত যুদ্ধ হৈ আছে, গতিকে এটা প্ৰশ্ন এইখিনিতে উদ্ৰেক হৈছে যে বিজেপিৰ আই টি চেলতকৈ কংগ্ৰেছৰ আই টি চেল আগবাঢ়িছে নেকি, বিশেষকৈ কৰ্ণাটকৰ ক্ষেত্ৰত। আৰু মই বাৰে বাৰে এটা কথা কৈ আছোঁ নাজিৰ আহমেদ, চাবলৈ গ'লে কৰ্ণাটকৰ যি নিৰ্বাচন, কৰ্ণাটকৰ শেহতীয়া যিসমূহ দৃশ্যপট, সেই দৃশ্যসমূহ পটসমূহত কিন্তু ছেমি ফাইনেল বুলি ক'ব লাগিব 24ৰ যি লোকসভা নিৰ্বাচন, তাৰ কিন্তু বহু ইংগিত বহন কৰিছে। আমি পুনৰ কৈছোঁ, নীতিশ কুমাৰৰ মমতা বেনাৰ্জী নেতৃত্বাধীন আৰু তাৰ লগত আছে কংগ্ৰেছ দল, তেওঁলোকে এটা কথা ভালদৰে বুজি উঠিছে যে বিজেপিৰ মূল শক্তি হৈছে হিন্দী বলয়, উত্তৰ প্ৰদেশ, মধ্যপ্ৰদেশ, ৰাজস্থান ইত্যাদিসমূহ অঞ্চল হৈছে বিজেপিৰ মূল বলয়। গতিকে দক্ষিণ, উত্তৰ আৰু পূব ভাৰতত যদি বিজেপিক ৰুধিব পৰা যায়, কেনেবাকৈ যদি বিজেপিক ৰুধিব পৰা যায়, তেনেহ'লে সেই বলয়টোৰ মাজত তেওঁলোকে নিজৰ শক্তি দেখুৱাব পাৰিব, অৰ্থাৎ বিৰোধী শক্তিয়ে। গতিকে এটা ডাঙৰ তেওঁলোকে এজেণ্ডা ৰচনা কৰিছে, তেওঁলোকৰ এটা পৰিকল্পনা ৰচনা কৰি কিন্তু এই কৰ্ণাটক বিধানসভা নিৰ্বাচনত আগবাঢ়িছে। আৰু এই কৰ্ণাটক বিধানসভা নিৰ্বাচনৰ যিখন পৰ্দা, সেই পৰ্দাখনৰ আঁৰত কিন্তু আছে 24ৰ লোকসভা নিৰ্বাচন বিৰোধীৰ মতে। গতিকে যদিহে যিসমূহ সমীক্ষা, সেই সমীক্ষাত যদি সমীক্ষাই কোৱা মতে যদি কেনেবাকৈ তাত বিজেপি পৰাস্ত হয়, কংগ্ৰেছ দল যদি তাত জয়ী হয়, তেনেহ'লে কিন্তু 24ৰ যি লোকসভা নিৰ্বাচন, 24ৰ লোকসভা নিৰ্বাচনত যে কংগ্ৰেছে এটা ভাল ফল দেখুৱাব, সেয়াও কিন্তু নিশ্চিত হৈ পৰিছে। প্ৰশ্ন কৰিব যে যে 24ৰ যি লোকসভা নিৰ্বাচন, 24ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে কৰ্ণাটকৰ যি বিধানসভা নিৰ্বাচন, সেই নিৰ্বাচন ছেমি ফাইনেল। আৰু এতিয়া যেন বিজেপিৰ যি নিৰ্বাচনী প্ৰচাৰৰ কৌশল, সেই কৌশলে যেন এতিয়া দলটোৰ বাবে বুমেৰাং হৈছে। কাৰণ দুটাকৈ দৃশ্য, কালি আমি এটা দৃশ্য দেখুৱাইছিলোঁ যিটো দৃশ্যত প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ ৰেলীতে ধন বিলাই থকা হৈছে। এই দৃশ্যবোৰে বুমেৰাঙৰ দৰে কাম কৰিব নেকি বিজেপিৰ ক্ষেত্ৰত? ইয়াৰ পূৰ্বে এটা দৃশ্য দেখুৱাইছিলোঁ য'ত বিজেপিৰ ফলক লগোৱা, বিজেপিৰ জনপ্ৰতিনিধিৰ প্ৰতিশ্ৰুতি লগোৱা কিছুমান খাম প্ৰদান কৰা হৈছিল ভোটাৰক, আৰু তাত খমখমীয়া 2000 টকীয়া নোট আছিল। এই দৃশ্যও ইতিমধ্যে ছ'চিয়েল মিডিয়াত ভাইৰেল হৈছে। এইবোৰ যি কাৰ্যকলাপ, এই কাৰ্যকলাপে কিবা নহয় কিবা প্ৰকাৰে বিজেপিক ক্ষতি কৰিব নেকি, এই ধৰণৰ কেতবোৰ প্ৰশ্ন উত্থাপন হৈছে। আৰু ইটোৰ পাছত সিটো যি সমীক্ষা ওলাইছে, নিৰ্বাচন কেন্দ্ৰিক যি সমীক্ষা, এই সমীক্ষাবোৰত বিজেপিক তলত স্থান দিয়া হৈছে, আৰু বিৰোধী দলসমূহক, কংগ্ৰেছকে আদি কৰি আন বিৰোধী দলসমূহক বিজেপিক, বিজেপিৰ পৰা ওপৰত স্থান দিয়া হৈছে। চি ডেইলী ট্ৰেকাৰৰ যি সমীক্ষাত, সেই সমীক্ষাত বিজেপিক 35খন, নিম্নতম 35খন আসন দিয়া হৈছে, কিন্তু একে সময়তে কংগ্ৰেছক নিম্নতম 135খন আসন দিয়া হৈছে। গতিকে স্বাভাৱিকতে আৰু শেহতীয়াকৈ যি কাৰ্যকলাপ হ'ল, ৰাহুল গান্ধীক ডিছকোৱালিফাই কৰাৰ পৰা আৰম্ভ কৰি বিজেপিৰ বিৰুদ্ধে যিবোৰ অভিযোগ উঠিল, সেই অভিযোগবোৰে এতিয়া সেই দলটোকে, শাসনাধিষ্ঠিত দলটোকে ক্ষতি কৰিব নেকি? বিশেষকৈ কৰ্ণাটকত মন কৰিবলগীয়া কথাটো হ'ল, কৰ্ণাটকত এনে কিছুমান শক্তিশালী নেতাই দল ত্যাগ কৰিছে, বিজেপি ত্যাগ কৰি আন দলত যোগদান কৰিছে, যিসকল নেতাই এটা বিশাল বিশাল ভোট বেংকক প্ৰতিনিধিত্ব কৰি আছে। প্ৰাক্তন উপমুখ্যমন্ত্ৰীয়ে বিজেপি ত্যাগ কৰিছে, প্ৰাক্তন বিধায়কে বিজেপি ত্যাগ কৰিছে, প্ৰাক্তন সাংসদে বিজেপি ত্যাগ কৰিছে, আৰু ত্যাগ কৰি তেওঁলোকে এনে কেতবোৰ মন্তব্য দিছে যে বিজেপি শাসনত থাকিলে যেন কৰ্ণাটকৰ কোনো কাৰণত উন্নয়ন সাধন নহ'ব। তাৰপাছতে সাধাৰণ জনতাইও হয়তো ভাবিবলৈ বাধ্য হৈছে যে বিজেপিৰ বাহিৰেও আমি বেলেগ কোনো ৰাজনৈতিক দলক হয়তো সুবিধা দিয়াৰ প্ৰয়োজন আছে। আৰু তাৰে কিছু দৃশ্য উদঙাই এতিয়া এই সমীক্ষা প্ৰকাশ কৰা হৈছে, যি সমীক্ষাত একক সংখ্যাগরিষ্ঠতা, 224খন আসনৰ ভিতৰত একক সংখ্যাগরিষ্ঠতা দিয়া হৈছে বিৰোধী কংগ্ৰেছক। যদি সেয়া হয়, 2024ৰ লোকসভা নিৰ্বাচনৰ পূৰ্বে কৰ্ণাটকৰ যি নিৰ্বাচন, সেয়া হ'ব বিজেপিৰ বাবে টাৰ্ণিং পইণ্ট, ডাঙৰ খবৰ ৰাজনৈতিক।